মৰমৰ ছাত্ৰ ছাত্ৰীসকল, পুনৰ আজি আমি এটা ভিডিঅ'লৈ আহিছো। আজি ইতিমধ্যে আগৰ যিকেইটা ভিডিঅ' আছিল, আগৰ ভিডিঅ' কেইটাত আমি বিদ্যুৎ চেপ্তাৰটোৰ বিষয়ে দশম শ্ৰেণীৰ বিশদভাৱে আলোচনা কৰিছো। তাৰ ৰৈ যোৱা যিখিনি অংশ, এই অংশখিনি আমি পুনৰ আলোচনা কৰিবৰ কাৰণে আগবাঢ়িছো। সেই অংশখিনিৰ ভিতৰত আমাৰ আছিলে বৈদ্যুতিক বৰ্তনী। আজি আমি বৈদ্যুতিক বৰ্তনীৰ বিষয়ে আলোচনা কৰিবলৈ আগবাঢ়িছো। এতিয়া বৈদ্যুতিক বৰ্তনীনো কি, প্ৰথম এই কথা আমি নিশ্চয় জানি ল'ব লাগিব। বৈদ্যুতিক বৰ্তনী বুলি ক'লে আমি কি বুজি পাওঁ, এই কথাটো মই প্ৰথমতে আলোচনাৰ মাজলৈ আনিছো। মই তাৰ বাবে এটা উদাহৰণৰ কথা প্ৰথম আলোচনা কৰোঁ। এটা আমি উদাহৰণৰ বিষয়ে আলোচনা কৰিম। উদাহৰণটোত মই আলোচনা কৰিব বিচাৰিছো বিভিন্ন পথেৰে যেতিয়া আমি সাধাৰণতে নেশ্যনেল হাইৱেবিলাকৰ মাজ ওপৰেৰে যেতিয়া আমি অহা যোৱা কৰোঁ, তেতিয়া আমি দেখিবলৈ পাওঁ হাইৱেৰ ছাইডত বা কাষত থকা বিভিন্ন শিক্ষানুষ্ঠানে হওক বা চিকিৎসালয়ে হওক বা আগত থকা বিভিন্ন স্পীড ব্ৰেকাৰ বা ইত্যাদিৰ ক্ষেত্ৰত আমি বিভিন্ন চিম্বলিক প্ৰেজেণ্টেশ্যন অৰ্থাৎ পথৰ কাষত থকা কিছুমান ট্ৰেফিক ছিগনেল আমি দেখিবলৈ পাওঁ। আৰু এই ট্ৰেফিক ছিগনেলবিলাকত আগত অৰ্থাৎ সেই পথটোৰ আগ অংশত থকা বিভিন্ন বাধা বিঘিনি বা অনুষ্ঠান প্ৰতিষ্ঠানৰ এটা সাংকেতিক চিহ্ন ট্ৰেফিক ছিগনেল হিচাপে ব্যৱহাৰ কৰা হয়। আৰু সেই পথটোৰে গৈ থকা অৱস্থাত আগত থকা বিভিন্ন ট্ৰেফিক ছিগনেলৰ নিৰীক্ষণৰ জৰিয়তে আমি গম পাওঁ সেই অঞ্চলত থকা বিভিন্ন অনুষ্ঠান তথা আগত থকা বিভিন্ন টাৰ্ণিং বা কোনো স্পীড ব্ৰেকাৰৰ সংকেত। এতিয়া সেই সংকেতৰ জৰিয়তে আমাক কি বুজোৱা হৈছে, আমি সেই সংকেতবোৰ নিৰীক্ষণ কৰি আমি আগত থকা যিকোনো বাৰ্তা লাভ কৰিব পাৰিছো। যদি কোনো এখন শিক্ষানুষ্ঠানৰ সাংকেতিক চিহ্ন ব্যৱহাৰ নকৰি যদি গোটেই শিক্ষানুষ্ঠানৰখনৰ ছবি যদি আমি আঁৰি দিব বা তাত অংকন কৰিব লাগিলহেঁতেন, ই এক বৰ ব্যয়বহুল আৰু সময় সৰচি ব্যৱস্থাপনা হলহেঁতেন। বা আগত থকা এটা পথৰ টাৰ্ণিং যদি আমি স্পষ্ট ৰূপত প্ৰকাশ কৰিলোহেঁতেন, যদি সাংকেতিক চিহ্ন ব্যৱহাৰ নকৰিলোহেঁতেন, ই এক ব্যয়বহুল তথা সময় সৰচি ব্যৱস্থা হলহেঁতেন। অৰ্থাৎ যিবোৰ ক্ষেত্ৰত আমি কিছুমান সংকেতৰ জৰিয়তে কিছুমান তথ্য উপস্থাপন কৰিব পাৰোঁ, তেনেবোৰ স্থানত আমি সাংকেতিক চিহ্ন ব্যৱহাৰৰ জৰিয়তে বিভিন্ন তথ্য উপস্থাপন কৰি আহিছোঁ। ঠিক তেনেধৰণে এটা বৈদ্যুতিক সংযোগ ব্যৱস্থাপনাত থকা বিভিন্ন বৈদ্যুতিক উপাংশসমূহ, মই কথাখিনি যদি অলপ বহলাই ক'ব পাৰোঁ তেন্তে ক'ব বিচাৰিছোঁ, যেনে আমাৰ ঘৰত থকা এটা বৈদ্যুতিক সংযোগ ব্যৱস্থাপনা, আমাৰ যোগান বিভাগৰ পৰা অৰ্থাৎ বিদ্যুৎ যোগান বিভাগৰ পৰা যোগান ধৰা বৈদ্যুতিক যি পৰিবাহী, বিদ্যুৎ পৰিবাহী যি তাঁৰ আছে, সেই বিদ্যুৎ পৰিবাহী তাঁৰৰ জৰিয়তে আমাৰ ঘৰলৈকে বিদ্যুৎ প্ৰবাহিত হৈ আহিছে। আৰু সেই প্ৰবাহিত হৈ অহা বিদ্যুৎ আমাৰ ঘৰৰ বিভিন্ন সংযোগ ব্যৱস্থাপনাৰ জৰিয়তে বিভিন্ন সঁজুলিৰ লগত আমি সংযোগ সাব্যস্ত কৰি ৰাখোঁ। আৰু যেতিয়া আমাৰ য'ত সুবিধা হয়, যি ধৰণে আমাৰ প্ৰয়োজন হয়, তেনেধৰণে আমি সেই যন্ত্ৰসমূহ আমি চালিত কৰি আমাৰ দৈনন্দিন জীৱনত আমাৰ বিদ্যুতৰ ব্যৱহাৰ আমি সাধন কৰি আহিছোঁ। এতিয়া মোৰ ঘৰতে থকা ছুইচটো, মোৰ ঘৰতে থকা ইনভাৰ্টাৰটো, মোৰ ঘৰতে থকা বিজুলী বাতিটো, মোৰ ঘৰতে থকা পাংখাখন, এই সঁজুলিসমূহক আমি যদি এতিয়া বিদ্যুৎ চেপ্তাৰটোত অধ্যয়ন কৰিব যাব লাগে, তেতিয়াহ'লে এই সঁজুলিসমূহক আমি কিছুমান সাংকেতিক চিহ্নৰে উপস্থাপন কৰিম। আৰু সাংকেতিক চিহ্নৰে উপস্থাপন কৰি কোনো এক বৈদ্যুতিক সংযোগ ব্যৱস্থাপনাত থকা সেই বিভিন্ন সঁজুলিক সাংকেতিক চিহ্নৰে উপস্থাপন কৰি আমি যি এক চৈত্ৰিক উপস্থাপন কৰিম তাক কোৱা হৈছে বৰ্তনী চিত্ৰ। নিশ্চয় বৰ্তনী চিত্ৰৰ ডেফিনেশ্যন আমি পুনৰবাৰ আলোচনা কৰিম, কিন্তু বৰ্তনী চিত্ৰনো কি, আমি ক'ত ইয়াক ব্যৱহাৰ কৰোঁ, এই কথাখিনি মই অলপ বুজি পাব পৰাকৈ আলোচনালৈ আনিছোঁ। তো তেন্তে আমাৰ নিশ্চয় বোধগম্য হৈছে বৰ্তনী চিত্ৰ হ'ল এটা বৈদ্যুতিক সংযোগ ব্যৱস্থাপনাত থকা বিভিন্ন বৈদ্যুতিক উপাংশসমূহক কিছুমান চিহ্নৰ দ্বাৰা উপস্থাপন কৰি যি চিত্ৰ বা বন্ধ পথ অংকন কৰা হয় তাক আমি বৰ্তনী চিত্ৰ বুলি কওঁ। এতিয়া আমাৰ বৰ্তনী চিত্ৰ এটা অংকন কৰিবলৈ পোনপ্ৰথমতে প্ৰয়োজন হ'ব সেই চিত্ৰটো অংকন কৰিবলৈ ব্যৱহাৰ কৰা সাংকেতিক চিহ্নসমূহ।
তেন্তে আমি বিভিন্ন বৈদ্যুতিক উপাংশসমূহৰ নাম আৰু সিহঁতৰ সাংকেতিক চিহ্নসমূহ যদি নাজানো তেতিয়া কোনো কাৰণতে বৰ্তনী চিত্ৰ সঠিকৰূপে উপস্থাপন কৰিব নোৱাৰিম। এতিয়া আমি কোনো এটা বৈদ্যুতিক সংযোগ ব্যৱস্থাপনাত থকা বিভিন্ন বৈদ্যুতিক উপাংশবোৰক আজি বৰ্তনী চিত্ৰ নামৰ যিটো টপিক লৈ মই ভিডিঅ'টো আগবঢ়াইছোঁ তাত মই দেখুৱাব বিচাৰিছোঁ যে কি কি চিম্বল বা চিহ্ন বা সাংকেতিক চিহ্নৰ ব্যৱহাৰ কৰি আমি বৈদ্যুতিক উপাংশবোৰ প্ৰকাশ কৰোঁ। যেনে এটা কোষৰ কথা কৈছে, কোষ বুলি ক'লে আমি সৰ্বসাধাৰণতে কৰি অহা এটা ভুল সেইটো হৈছে আমি সাধাৰণতে বেটাৰী বুলি যিটো বৈদ্যুতিক সঁজুলিক আমি কৈ আহোঁ সেইটো আচলতে বৈদ্যুতিক বেটাৰী নহয়। আচলতে আমাৰ দৈনন্দিন জীৱনত আমি এনেধৰণৰ এটা সঁজুলি যিটো আমি সাধাৰণতে কিনিবলৈ পাওঁ, প্লাছ থাকে এইটো চাইডত ফালে মাইনাছ থাকিব, এইটো অৰ্থাৎ ধনাত্মক মোৰ এইটো ঋণাত্মক মোৰ, এইটোক আমি সততে বৈদ্যুতিক বেটাৰী বুলি কৈ থাকোঁ কিন্তু ই আচলতে বেটাৰী নহয়। ই এটা দুটা, এটা ধনাত্মক আৰু এটা ঋণাত্মক মোৰযুক্ত এটা বৈদ্যুতিক কোষহে। এই বৈদ্যুতিক কোষটো আমি চিম্বলৰ জৰিয়তে এনেধৰণে উপস্থাপন কৰোঁ, অৰ্থাৎ আমি চিহ্নৰ জৰিয়তে এটা ধনাত্মক মূৰটো আংশিক দীঘলভাৱে, ঋণাত্মক মূৰটো আংশিক চুটিভাৱে এনেধৰণে এটা বৈদ্যুতিক কোষ উপস্থাপন কৰা হয়। ঠিক একেধৰণে এটা বৈদ্যুতিক বেটাৰী বুলি ক'লে আমি একাধিক অৰ্থাৎ একতকৈ অধিক যেতিয়া কোষ এনেধৰণে লগ লাগি থাকিব, যেনে এটা কোষৰ নেগেটিভ মূৰৰ লগত আনটো কোষৰ পজিটিভ মূৰ, নেক্সট নেগেটিভ নেক্সট এনেধৰণে এটাৰ পিছত এটাকৈ যদি কোষবোৰ লগ লাগি থাকে তেতিয়া একাধিক কোষৰ এনেধৰণৰ সজ্জাক আমি এটা বৈদ্যুতিক বেটাৰী বুলি কওঁ। এতিয়া বৈদ্যুতিক বেটাৰী এটাক তেন্তে আমি এটাৰ পিছত আনটোকৈ কোষ সংযোজিত কৰি এনেধৰণে উপস্থাপন কৰোঁ। এই চিম্বলটোৱে বুজাই আছে এটা বৈদ্যুতিক বেটাৰী। ঠিক তেনেধৰণে বৈদ্যুতিক সংযোগ ব্যৱস্থাপনাত নিশ্চয় সংযোগী তাঁৰৰ প্ৰয়োজনীয়তা নুই কৰিব নোৱাৰি, আৰু এই সংযোগী তাঁৰসমূহক কেনেধৰণে কি চিম্বলৰে উপস্থাপন কৰা হয় তাক দেখুওৱা হৈছে। যদি দুডাল তাঁৰ এডালে আনডালৰ লগত সংযুক্ত হৈ পাৰ হৈ গৈছে তেতিয়াহ'লে সংযোগ বিন্দুটো এনেধৰণে আমি দেখুৱাব লাগিব আৰু তাঁৰ দুডালক আমি এনেধৰণে দেখুৱাব পাৰোঁ। কিন্তু এনেধৰণৰো হ'ব পাৰে যে দুডাল তাঁৰ আছে, এডালৰ ওপৰেৰে আনডাল গৈছে কিন্তু তাঁৰ দুডালৰ মাজত সংযোগ নাই, তেতিয়া আমি সংযোগবিহীন দুডাল তাঁৰ দেখুৱাবৰ কাৰণে এই চিহ্নটো ব্যৱহাৰ কৰিম। একেধৰণে আমি যিটো সাধাৰণতে চুইটচ বুলি কৈ থাকোঁ আমাৰ দৈনন্দিন জীৱনত, চুইটচটোক আমি এই চিম্বলটোৰে বুজাওঁ। অসমীয়াত আমি তাক চাবি বুলি কওঁ আৰু চাবিটো আমাৰ দুই ধৰণৰ হ'ব পাৰে। এইটো চাবিক এই চিম্বলটোৰে আমি মুক্ত চাবি বুজাওঁ, অৰ্থাৎ এইটো চাবি এনেধৰণে সংযুক্ত হৈ থকা বুজালে তাত কোনো প্ৰবাহ চালিত নহ'ব বৈদ্যুতিক সংযোগ ব্যৱস্থাপনাত। আৰু এই চাবিটোক কৈছে বন্ধ চাবি, অৰ্থাৎ এটা বন্ধ চুইটচ বুলি ক'লে আমি এইটো চুইটচ বুজো। এই চুইটচটো চিম্বলাইজ কৰিছে যে যদি এনেধৰণৰ চুইটচটো বৰ্তনীত সজ্জিত হৈ থাকে তেতিয়াহে বৰ্তনীটোৰ মাজেৰে প্ৰবাহ চালিত হ'ব, আমি এটা বৰ্তনী চিত্ৰ অংকন কৰিলে সেই কথা আমাৰ উপলব্ধি হ'ব। ইয়াৰ পিছত আমি আহিছোঁ এটা বৈদ্যুতিক বাল্বৰ সাংকেতিক চিহ্ন লৈ। বৈদ্যুতিক বাল্ব এটা এই ধৰণৰ অৰ্থাৎ ফিলামেণ্টডালৰ এটা পাকহে যেন ইয়াত দেখুওৱা হৈছে, এই ধৰণৰ চিম্বলেৰে এটা বৈদ্যুতিক বাল্ব উপস্থাপন কৰা হয়। তাৰপিছত ইয়াত দেখুওৱা হৈছে ৰোধক এটা কেনেধৰণে উপস্থাপন কৰা হয়। আমি জানো যে আমাৰ বৈদ্যুতিক সংযোগ ব্যৱস্থাপনাত বিভিন্ন স্থানত আমি ৰোধকৰ প্ৰয়োজন, অৰ্থাৎ যাৰ ৰোধ থাকিব অৰ্থাৎ ইলেক্ট্ৰনৰ গতিক বাধা দিয়াৰ যিটো ক্ষমতা থাকিব সেই সঁজুলি যাক আমি ৰোধক বুলি কওঁ তাক এই ধৰণৰ সাংকেতিক চিহ্নৰে উপস্থাপন কৰা হয়। ইয়াৰ পিছত এটা ৰোধকৰ এটা নিৰ্দিষ্ট মানৰ ৰোধ থাকে, যেনে এইটো এটা ৰোধক ধৰি ললো, এইটো ৰোধকৰ 2 ওম বা 3 ওম বা 4 ওম বা ইত্যাদি ধৰণৰ মান আছে। কিন্তু যদি আমাক এনে এটা ৰোধকৰ প্ৰয়োজন হয় যে ৰোধক মাত্ৰ এটাই থাকিব কিন্তু তাত ৰোধৰ পৰিমাণ সলনা সলনি কৰি থাকিব লাগে, তেতিয়াহ'লে আমি তেনে এটা ৰোধক প্ৰস্তুত কৰি ল'ব পাৰোঁ আৰু তেনে ৰোধকক আমি পৰিৱৰ্তনশীল ৰোধক বা ইংৰাজীত ৰিঅ'ষ্টেট বুলি কোৱা হয় আৰু তাক সাংকেতিক চিহ্নৰে এই ধৰণে উপস্থাপন কৰা হয়, বা এইটো চিহ্নৰেও আমি এটা পৰিৱৰ্তনশীল ৰোধক উপস্থাপন কৰিব পাৰোঁ। তাৰপিছতে আমি জানো এটা বৈদ্যুতিক সংযোগ ব্যৱস্থাপনাত বিদ্যুৎ প্ৰবাহিত হৈ থাকিলে কিমান পৰিমাণৰ বিদ্যুৎ প্ৰবাহিত হৈ আছে, এই চালিত প্ৰবাহৰ মান জুখিবৰ কাৰণে এটা এমিটাৰ নামৰ সঁজুলি ব্যৱহাৰ কৰা হয় আৰু এমিটাৰ নামৰ সঁজুলিটোক এনেধৰণে চিম্বলাইজ কৰা হয় বা এনে সাংকেতিক চিহ্নৰে উপস্থাপন কৰা হয়। একেধৰণে কোনো পৰিবাহী এডালৰ বা কোনো এটা বৈদ্যুতিক বৰ্তনীৰ যিকোনো দুটা বিন্দুৰ মাজত বিভৱভেদ জুখিবৰ কাৰণে আমি ইতিমধ্যে আলোচনা কৰিছোঁ এটা ভল্টমিটাৰ নামৰ বৈদ্যুতিক সঁজুলি ব্যৱহাৰ কৰা হয় আৰু ভল্টমিটাৰ নামৰ বৈদ্যুতিক সঁজুলিটোক এনেধৰণৰ বৈদ্যুতিক সাংকেতিক চিহ্নৰ জৰিয়তে উপস্থাপন কৰা হয়।
এতিয়া পুনৰবাৰ আমি ছাত্ৰ ছাত্ৰীসকলক মনত ৰাখিবলৈ কওঁ যে এই যিসমূহ বৈদ্যুতিক উপাংশ চিম্বলাইজ কৰি ইয়াত সাংকেতিক চিহ্নৰে দেখুওৱা হৈছে, এই চিহ্নসমূহ যাতে নিজৰ অধ্যয়নৰত জীৱনত মনত ৰখাৰ চেষ্টা কৰে আৰু যেতিয়া এই চিহ্নবোৰ মনত থাকিব তেতিয়াহে এটা সঠিকভাৱে বৰ্তনী চিত্ৰ উপস্থাপন কৰিব পাৰিব। মই ধৰি লৈছো ছাত্ৰ ছাত্ৰীসমূহে এই চিহ্নসমূহ মনত ৰখাৰ প্ৰয়াস কৰিব আৰু এই চিহ্নসমূহ এতিয়া সংযুক্ত কৰি আমি এটা কেনেধৰণে বৈদ্যুতিক বৰ্তনী অংকন কৰিব পৰা যায় তাৰ দিশলৈ আগবাঢ়িছো। বাৰু তো এতিয়া আহিছো আমি এটা বৈদ্যুতিক বৰ্তনী সাজি উলিয়াবলৈ বা চিত্ৰ অংকন কৰিবলৈ, য'ত ইতিমধ্যে আমি আলোচনা কৰা বিভিন্ন বৈদ্যুতিক উপাংশসমূহ সাংকেতিক চিহ্নৰে উপস্থাপন কৰা হ'ব। প্ৰথম এটা আমি বৈদ্যুতিক বেটাৰী ল'ব বিচাৰিছো। বৈদ্যুতিক বেটাৰীটোত মই এটা বৈদ্যুতিক বেটাৰী অংকন কৰি আছো, এইটো হ'ল ধনাত্মক মূৰ, এইটো তাৰ ঋণাত্মক মূৰ। ঋণাত্মক মূৰৰ লগত আন এটা বৈদ্যুতিক কোষৰ ধনাত্মক মূৰ সংযোগ কৰিছো, এইটো তাৰ ঋণাত্মক মূৰ। মই তিনিটা বৈদ্যুতিক কোষ ইয়াতে সংযুক্ত কৰিছো, এইটো ধনাত্মক মূৰ, এইটো তাৰ ঋণাত্মক মূৰ। এই তিনিটা বৈদ্যুতিক কোষেৰে এটা মই বৈদ্যুতিক বেটাৰী ইয়াত উপস্থাপন কৰিছো। বৈদ্যুতিক বেটাৰীটোৰ কাষতে মই এটা চাবি, অৰ্থাৎ আমি যাক চুইচ বুলি কওঁ, চুইচ সংযোগ কৰি দেখুৱাইছো। এইবোৰ হ'ল সংযোগী তাঁৰেৰে মই চুইচটো ইয়াত অংকন কৰি দেখুৱাইছো। চুইচটোৰ পৰা আমি তাৰ সংযোগী তাঁৰেৰে সংযুক্ত কৰিছো এটা এমিটাৰক। এমিটাৰটো আমি জানো বৰ্তনী এটাত সদায় শ্ৰেণীবদ্ধভাৱে সংযোগ কৰা হয়, তো এমিটাৰটো মই ইয়াত অংকন কৰি দেখুৱাইছো। এইটো এমিটাৰ, এমিটাৰে বৰ্তনীটোৰ মাজেৰে চালিত প্ৰবাহৰ মান আমাক দেখুৱাব। আমি ইয়াত এমিটাৰ এটা অংকন কৰিছো। এমিটাৰটোৰ পিছত ইয়াত আমি যদি এনেধৰণৰ ঘটনা সংঘটিত হয় যে আমি বৰ্তনীটোত এটা ৰোধক সংযোগ কৰাৰ প্ৰয়োজনীয়তা আহে, তেতিয়া আমি ৰোধকটো ইয়াত সংযোগ কৰিব পাৰোঁ। এইটো এটা ৰোধক, ৰোধকটো তোমাৰ সুবিধা অনুযায়ী পৰিৱৰ্তনশীল ৰোধকো হ'ব পাৰে বা কোনো এক স্থিৰ ৰোধকো হ'ব পাৰে। ইয়াত আমি এটা স্থিৰ ৰোধক বা যদি পৰিৱৰ্তনশীল ৰোধক লাগে তেন্তে পৰিৱৰ্তনশীল ৰোধকৰ চিম্বল ইয়াত দিলেই হ'ব। ৰোধকটোৱে বৰ্তনীটোত সংযোগ কৰা বিভৱৰ কিমান পৰিমাণৰ বিভৱভেদ ইয়াৰ দুই মূৰত ড্ৰপ কৰায় সেই পৰিমাণটো জুখিবৰ কাৰণে, অৰ্থাৎ ৰোধকৰ দুই মূৰৰ বিভৱভেদ জুখিবৰ কাৰণে আমি এটা ভল্টমিটাৰ এই ৰোধকটোৰ দুই মূৰত সমান্তৰালভাৱে সংযোগ কৰিব পাৰোঁ। এইটো হ'ল ৰোধকটোৰ দুই মূৰত জমা হোৱা বিভৱভেদ জুখিবৰ কাৰণে সংযুক্ত কৰা ভল্টমিটাৰ, ইয়াক সমান্তৰালভাৱে সংযোগ কৰা হৈছে ভল্টমিটাৰটোৰ পিছত। আমি ইয়াত এটা বৈদ্যুতিক বাল্ব সংযোগ কৰিছো আৰু বৈদ্যুতিক বাল্বটো সংযোগ কৰি আমি সংযোগী তাঁৰেৰে বৰ্তনীটো এনেধৰণে সম্পূৰ্ণ কৰিছো। এইটো এটা হ'ল আমাৰ সৰল বৈদ্যুতিক বৰ্তনী, য'ত ইতিমধ্যে আমি অলপ আগতে আলোচনা কৰি অহা বিভিন্ন বৈদ্যুতিক উপাংশসমূহ উপস্থাপন কৰি দেখুওৱা হৈছে সাংকেতিক চিহ্নৰে। এতিয়া আমি ইয়াত মুক্ত চাবি ব্যৱহাৰ কৰিছো। এই মুক্ত চাবি ব্যৱহাৰ কৰাৰ মুহূৰ্তত এই বৈদ্যুতিক বৰ্তনীটো কিন্তু কাৰ্যক্ষম হৈ নাথাকে, অৰ্থাৎ বাল্ব কোনো কাৰণতে উজ্জ্বলিত হৈ জ্বলি নুঠে বা বৰ্তনীটোৰ মাজেৰে প্ৰবাহ চালিত নহয়। মুক্ত হৈ আছে, অৰ্থাৎ এইটো এটা মুক্ত চাবি, বৰ্তনীটো মুক্ত হৈ আছে আৰু মুক্ত বৰ্তনীৰ মাজেৰে কোনো কাৰণতে ইলেক্ট্ৰনৰ সোঁত নবয় আৰু প্ৰবাহ চালিত নহয়, সেয়েহে বাল্বটো ইয়াত জ্বলি নুঠে। যদি আমি এই চাবিটো বন্ধ কৰি দিওঁ, অৰ্থাৎ যেতিয়া বৰ্তনীটো এটা বন্ধ বৰ্তনী হ'ব, বন্ধ মানে ৰাস্তাটো সম্পূৰ্ণ বন্ধ, তেতিয়াহে ইয়াৰ মাজেৰে প্ৰবাহ চালিত হ'ব পাৰিব। সেইকাৰণে কোৱা হয় এটা বন্ধ চাবি থাকিলেহে বৰ্তনীটোৰ মাজেৰে প্ৰবাহ চালিত হয়, মুক্ত চাবি থাকিলে প্ৰবাহ চালিত নহয়। এতিয়া প্ৰবাহ চালনৰ দিশ ইয়াত নিশ্চয় উল্লেখ কৰিব লাগিব। আমি জানো যে ইলেক্ট্ৰনৰ গতিক বা ইলেক্ট্ৰনৰ সোঁতকে আমি প্ৰবাহ বুলি কওঁ। ইলেক্ট্ৰন নিশ্চয় ঋণাত্মক মূৰৰ পৰা ধনাত্মক মূৰলৈ প্ৰবাহিত হ'ব, কিন্তু ধৰা হয় যে ইলেক্ট্ৰনৰ সোঁতৰ বিপৰীত দিশত প্ৰবাহ চালিত হয়, সেয়েহে আমি বৰ্তনীটোত প্ৰবাহ চালনৰ দিশ ধনাত্মক মূৰৰ পৰা ঋণাত্মক মূৰলৈহে দিব লাগিব। এইটো হ'ব প্ৰবাহৰ দিশ। বৰ্তনী এটাত এনেধৰণে প্ৰবাহৰ দিশ দেখুৱাই নিদিলে বৰ্তনীটো সঠিক বৰ্তনী হৈ নুঠে, সেয়েহে আমি এনেধৰণে বিভিন্ন বৈদ্যুতিক উপাংশৰ সাংকেতিক চিহ্নৰে বৰ্তনী চিত্ৰ এটা অংকন কৰাৰ লগতে আমি তাত স্পষ্টভাৱে বিদ্যুৎ প্ৰবাহৰ দিশ উল্লেখ কৰিব লাগিব। এইটো এটা সৰল বৈদ্যুতিক বৰ্তনীৰ
চিত্র আমি অঙ্কন করে দেখালো। এতিয়া ইয়ার ডেফিনেশন বলে কলে বা সংজ্ঞা বলে কলে আমি কি বলে কম বা বৈদ্যুতিক বর্তনী বলে কলে আমি কি বুঝো, তেতিয়া আমি নিশ্চয় কব পারো যে কোনো একটা বৈদ্যুতিক সংযোগ ব্যবস্থাপনাত থকা বিভিন্ন বৈদ্যুতিক উপাংশ সমূহক সিহতর সাংকেতিক চিহ্নরে উপস্থাপন করে যা এক বন্ধ পথ চিত্রে উপস্থাপন করা হয় তাক বর্তনী চিত্র বলে কোয়া হয়। সেয়ে আমার ছবিত আজি একটা বর্তনী চিত্র আমি অঙ্কন করে দেখালো। নিশ্চয় ছাত্র ছাত্রী সকলের বর্তনী চিত্রের ধারণা বোধগম্য হওয়া বলে ধরছো। মই এইটো কথা কও যে এই চিহ্ন সমূহ দুবার তিনবার বা ততোধিক মনত রাখি বর্তনী চিত্র অঙ্কন করলে আমি বর্তনী চিত্রটো সঠিকভাবে অঙ্কন করব পারিম এই আশা রাখিছো। আর যদি ইয়ার ক্ষেত্রে বর্তনী চিত্রের ক্ষেত্রে কোনো অসুবিধাজনক বা আন প্রশ্নের অবতারণা হয় নিশ্চয় আমার ভিডিওটোর কমেন্টত উল্লেখ করলে আমি পিছর ভিডিওত তেনে আশা দূর করবলে প্রয়াস করি। ইয়ার পিছত আমি আলোচনা করি যে পরিবাহী দলের কারক রোধক বা রোধ কি কি কারকের উপর নির্ভর করে সেই ভিডিওটোত আমি পরিবাহীর রোধ নির্ভর করা কারক সমূহ আলোচনা করি। ভিডিওবর সম্পূর্ণকে মন পুতি চাব, নিশ্চয় ছাত্র ছাত্রী সকলের সুফল হব বলে আশা রাখি। ধন্যবাদ।